আজিৰ দৰবাৰত এজন বিশেষ ব্যক্তিক লৈ এই ব্যক্তিগৰাকীৰ জীৱন কাহিনীয়ে বৰ্তমানৰ পৰিক্ৰমাই আপোনাকো কৰিব উদ্বুদ্ধ। আপুনি বাৰু শুনিছেনে আমাৰ এছিয়াৰ মহাদেশৰ আটাইতকৈ বৰ্ষীয়ান এক্টিভ জাৰ্ণেলিজন সক্ৰিয় সাংবাদিক যিজন এখন দৈনিক বাতৰি কাকতৰ সম্পাদক, তেওঁৰ নাম আপুনি জানেনে? ঠিক সেইদৰে আমাৰ সমগ্ৰ ভাৰতবৰ্ষ নহয় এছিয়া নহয় পৃথিৱীতে যিটো ছিনিয়ৰ চিটিজেনক লৈ বিভিন্ন আঁচনি লৈ এটা নতুন ধৰণৰ ধাৰ সৃষ্টি কৰা সেই ব্যক্তিজন, আৰু সেই ব্যক্তিজন সদায় সিংহ বিক্ৰমে আজিও তেওঁ দপদপাই আছে। তেওঁৰ সমালোচনাৰ ৰেখৰ পৰা কোনো সাৰি যোৱা নাই। পৰেশ বৰুৱা আলফাও তেওঁ অতি কটু ভাষাৰে সমালোচনা কৰি ধৰিছে। আজি আমাৰ সৈতে আছে, আমাৰ অসমৰে নহয় ভাৰতৰে নহয় এছিয়াৰ সম্ভৱতঃ পৃথিৱীৰ হ'ব পাৰে আটাইতকৈ বৰ্ষীয়ান এক্টিভ জাৰ্ণেলিষ্ট সক্ৰিয় সাংবাদিক সম্পাদক আমাৰ সৈতে আছে ধীৰেন্দ্ৰনাথ চকুৰী ডাঙৰীয়া। মই পুনৰে স্বাগতম জনাইছোঁ ছাৰ আপোনালৈ। আৰু ধীৰেন্দ্ৰনাথ চকুৰী ছাৰ এতিয়া 94 বছৰ বয়সত ছাৰে এতিয়াও পূৰ্বৰ দৰে সম্পূৰ্ণ সক্ৰিয় হৈ আছে। এজন 94 বছৰীয়া তৰুণ বুলি ক'লেও ছাৰক ভুল কোৱা নহ'ব। মই আপোনাৰ পৰা পোনে পোনে জানিব বিচাৰিছোঁ, এই বয়সত আপুনি 94 আপুনি এতিয়াও দপদপাই আছে, এতিয়াও আপুনি এক্টিভ, আজি আপুনি মোৰ ইয়ালৈ মাতে, মই আপোনাৰ ঘৰলৈ যাব লগা মানে আপুনিয়ে মোৰ ষ্টুডিঅ'লৈ আহিছে বা মোৰ ইয়ালৈ মোৰ অফিচৰ কাৰ্যালয়লৈ আহিছে, কি ছাৰ ইয়াৰ ৰাজটো কি ছাৰ কি ৰহস্য? ইয়াৰ ৰহস্যটো হ'ল এক নম্বৰ, মোৰ মাতামহ, মোৰ মাৰ দেউতাৰ ককা, তেওঁ 104 বছৰ জীয়াই আছিলে আৰু সুন্দৰ 103 বছৰ পৰ্যন্ত তেওঁ দৈনিক জনমভূমি পঢ়িছিলে। তাৰপিছতে এবছৰ তেওঁ ইনভেলিড হৈ আছিলে, হয় 104 বছৰ ঢুকালে। তেওঁৰ নাম কম দেৱেশ্বৰ শৰ্মাৰ খুৰাক, কংগ্ৰেছ লিডাৰ দেৱেশ্বৰ শৰ্মাৰ খুৰাক আছিলে, তেওঁ 103 বছৰ পৰ্যন্ত সক্ৰিয় হৈ আছিলে। মোৰ মাও 95 বছৰ পৰ্যন্ত সক্ৰিয় হৈ তেওঁ ঢুকালে। সেইকাৰণে মই ভাবোঁ যে মোৰ এটা জেনেটিকেল এটা প্ৰপাৰ্টি, এইটো মানে বংশগত অলপমান সম্পদ আছে যিটোৰ কাৰণে মই দীৰ্ঘ জীৱনটো পালোঁ। আৰু কিন্তু তদুপৰিও মই কিছুমান নিয়ম মানি চলোঁ। মই মদ ভাং চুৰত একো নাখাওঁ, তামোলো নাখাওঁ। তাৰপিছত কিছুমান নিয়ম পালন কৰোঁ যিবিলাকে মোক দীৰ্ঘ জীৱনত অৱদান যোগাই আহিছে। ধৰক মই আহিম ছাৰ, সেইটো ভাগত আহিম। মই ছাৰৰ পৰা মই জানিব লাগিব আচলতে ছাৰৰ ৰহস্য কি, ছাৰে কি খায়, ছাৰে কেনেকৈ খায়, কিমান নিয়মানুৱৰ্তিতা মানি পেলাই ছাৰে আহাৰ গ্ৰহণ কৰে, কেনেকৈ শুৱে, কি কৰে, আসন কৰে নকৰে, সেই সকলোবিলাক বিষয়ে অলপ পিছলৈ থৈছোঁ। মই অন্য প্ৰসংগ অকণমান ছাৰৰ পৰা জানিব বিচাৰিম, কাৰণ ছাৰ হৈছে অসমৰ একমাত্ৰ সম্ভৱতঃ বৰ্তমানৰ কালৰ ব্যক্তি যিগৰাকী ব্যক্তিয়ে ছাৰ ছৈয়দ আব্দুল্লাহ, তেওঁ আমাৰ অসমৰ তদানীন্তন অসমৰ তেখেত প্ৰধানমন্ত্ৰী আছিলে গোপীনাথ বৰদলৈ, সেই সময়ৰ পৰা বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈকে আমাৰ ৰাজ্যৰ 15 গৰাকী মুখ্যমন্ত্ৰী তেওঁ সান্নিধ্যলৈ আহিছিলে। মই ছাৰৰ পৰা সেই কাহিনী অকণ জানিব বিচাৰিছোঁ, ছাৰ আপোনাৰ পৰা জানিব বিচাৰিছোঁ। ছাৰ ছাদুল্লাহ যেতিয়া প্ৰধানমন্ত্ৰী আছিলে তেতিয়া মই পঢ়ি আছিলোঁ, তেওঁক মই তেতিয়া লগ পোৱা নাছিলোঁ। কিন্তু তেওঁ যেতিয়া অৱসৰ গ্ৰহণ কৰিলে, মই তেতিয়া 1950 চনত যোৰহাট জে বি কলেজত মই ইউনিয়ন ছেক্ৰেটেৰী, তেওঁৰ বিয়েকৰ ঘৰলৈ ছাৰ ছাদুল্লাহ গৈছে যোৰহাটত। যাওঁতে মোৰ এজন ক্লাছ ফ্ৰেণ্ড আছিলে, তেওঁ ক'লে যে আমাৰ তেখেত ককা আহিছে, আপুনি যদি লগ পাই লগ পাব পাৰিব, মই খুব ভাল কথা। মই ছাদুল্লাহক লগ পালোঁ, ক'লোঁ ছাৰ আপুনি আমাৰ তাত কলেজত লেকচাৰ দিব লাগিব। তেতিয়া ক'লে যে কিমান সময়, মই বোলো আপুনি যিমান সময় দিয়ে দিব আৰু। তেওঁ তেতিয়া 70 বছৰৰ ওপৰ, তেওঁ আমাৰ কলেজত লেকচাৰ দিলে জে বি কলেজত। তেওঁ স্বাধীন ভাৰতৰ কনষ্টিটিউশ্যনৰ সম্পৰ্কত ক'লে, তাৰপিছত অসমীয়া মানুহে কেনেকৈ স্বাৰ্থ পূৰণ কৰিব পাৰিব গভৰ্ণমেণ্ট অৱ ইণ্ডিয়াক কৈ তেওঁ ক'লে, চলি নাকান্দিলে কল নাপায়, অসমীয়া মানুহে কল কান্দিব লাগিব, কান্দিব জানিব লাগিব যাতে কল পাব পাৰে। ছাদুল্লাহৰ পিছত আহিলে আমাৰ গোপীনাথ বৰদলৈ যেতিয়া প্ৰধানমন্ত্ৰী আছিলে, আমাৰ গোলাঘাটত অল আছাম ষ্টুডেণ্ট কংগ্ৰেছৰ মিটিং আছিলে, মই তাতে তেখেতক নিমন্ত্ৰণ কৰিছিলোঁ আমাৰ বালিগাঁৱলৈ। তেওঁ ক'লে যে মই যোৰহাটলৈ যাম, পাৰোঁ যদি তোমালোকৰ তালৈ যাম। তাৰপিছত যোৰহাটত তেওঁ আহিলে, লেকচাৰ দিলে, দি পেলাই মোলৈ খবৰ পঠালে, তেওঁ বোলে যোৱা বালিগাঁৱত এটা ল'ৰা আছে, তাক কৈ দিয়া সিহঁতৰ ল'ৰাবিলাকক কাইলৈ যিখন মোৰ মিটিং হ'ব ইয়াত আছাম ষ্টুডেণ্ট কংগ্ৰেছৰ, সেই মিটিংখন তাহাঁত আহক। আমাৰ ল'ৰাবিলাক গ'লোঁ,
তেওঁ খবৰ দিয়ে বালিগাঁৱৰ ল'ৰাবিলাক আহিলেনে সুধিবলৈ। তাৰপিছত আহিলে আমাৰ বিমলা প্ৰসাদ চলিহা। বিমলা প্ৰসাদ চলিহা যেতিয়া হ'ল, বিমলা প্ৰসাদ চলিহাৰ হোৱাৰ আগতে বিশ্বনাথ মেধি হ'ল। বিশ্বনাথ মেধি মই তেখেতে যেতিয়া চিফ মিনিষ্টাৰ থাকোঁতে শেষৰ সময়ত মই এদিনৰ কাৰণে লগ পাইছিলোঁ। মই তেতিয়া ধুতি পিন্ধি গৈছিলোঁ। মই যাওঁতে তেওঁ ভাবিলে যে কংগ্ৰেছী মানুহ, মোক ভালকৈ ব্যৱহাৰ কৰিছে। কিন্তু যেতিয়া গম পালোঁ যে মই পাব্লিচিটি অফিচাৰ, তেতিয়া একদম কঠোৰ হৈ গ'ল। কিন্তু সেইজন বিশ্বনাথ মেধিয়ে যেতিয়া মই তেখেত মাদ্ৰাজৰ গভৰ্ণৰ আছিলে, মই তেখেতক লগ পাইছিলোঁ। তেতিয়া খবৰ ফোন কৰিলোঁ, মিলিটেৰী ছেক্ৰেটেৰী ধৰিলে, মই ছাৰক সোধোঁ যে বোলে আপোনালোকে, তেতিয়া মিলিটেৰী ছেক্ৰেটেৰী ক'লে, মই হোটেলত আছিলোঁ, আপোনালোকে গাড়ী পঠাই দিয়া হৈছে, ছাৰে আপোনাক লগ বিচাৰিছে। তেতিয়া তেওঁৰ লগত ইমান ঘৰুৱা কথা পাতিলোঁ। তেওঁ তেতিয়া অসমৰ সম্পৰ্কত আমাৰ মানুহবিলাকো নোৱাৰিলোঁ আৰু, ইমান এনেকুৱা মানে বেয়া লাগে, কেনেকৈ মই উদ্ধাৰ কৰোঁ। তেওঁ মানে ইমান কান্দিবলগীয়া অৱস্থা। তাৰপিছত তেওঁৰ মিছেছে তাঁতশাল লৈছিলে, ৰাজভৱনত তাঁতশাল মোক দেখুৱালে, তাঁতশাল তাঁত বয়। সেই বিশ্বনাথ মেধি ইমান উদাৰ মানুহ আছিলে পিছতে গম পালোঁ। বিশ্বনাথ মেধিৰ পিছত যেতিয়া আমাৰ হেৰি আহিলে বিমলা প্ৰসাদ চলিহা, তেখেতক ঘনিষ্ঠভাৱে মই কেইবাবছৰ পালোঁ। তেখেতৰ নিজৰ কথা, পাৰ্চনেল কথা পৰ্যন্ত সুধিছিলোঁ। তেখেতে এবাৰ ছুইচাইড কৰিব খুজিছে, ছুইচাইড। তেতিয়া মই ক'লোঁ, ছাৰ আপোনাৰ সম্পৰ্কে কথা চাই শুনা যায় যে আপুনি ছুইচাইড কৰিব খুজিছে, কথাটো সঁচা। মই যেতিয়া হতাশাগ্ৰস্ত হৈছিলোঁ, তেতিয়া নেকি তেওঁ ক'লে যে মই আই পৰীক্ষা দিলোঁ, পাছ কৰা নাই। তেতিয়া মোৰ লগৰ ল'ৰাই আই তাই পাছ কৰি বি এ পাছ কৰিলে, মই তেনেই হতাশাগ্ৰস্ত হ'লোঁ। জীৱন ব্যৰ্থ হ'ল বুলি ভাবি তেওঁ ভাবিছে যে কি কৰা যায়, তেওঁ ক'ব নোৱাৰা হ'ল। তেওঁ তেতিয়া সেইখনত, এই যিখন তাৰ ট্ৰেইন, লোকেল ট্ৰেইন চলে কেলকাতাত, লোকেল ট্ৰেইনখনতে উঠিলে, উঠি পেলাই মেট্ৰ' ট্ৰেইন উঠি তেওঁ বহি আছে আৰু। এতিয়া লাষ্ট পালেগৈ, লাষ্টৰ পৰা আকৌ ঘূৰি আহিলে। এতিয়া দুবাৰ নে তিনিবাৰ তেওঁ সেই ট্ৰেইনখনতে অহা যোৱা কৰি আছে। ওৱান টালিগঞ্জৰ পৰা এই আমাৰ এইফালে এটা মূৰৰ পৰা সেই টালিগঞ্জে অহা যোৱা কৰি আছে। কৰি থাকোঁতে এটা সময়ত ৰাতি 12 বজাৰ ঘণ্টা শুনিছে তেওঁ। 12 বজাৰ ঘণ্টাৰ পিছত তেওঁ এজন বুঢ়া মানুহ, বগা ধুনীয়া এজন বুঢ়া মানুহজন, তেওঁ নিজৰ দেউতাকৰ নিচিনা লাগিলে, আহিলে তেওঁৰ কাষতে বহিলে, ক'লে, বচ্চা বচ্চা, তুমি যিটো উদ্দেশ্য লৈ ভাবিছা সংকল্প, সেইটো তুমি এৰি দিয়া, সেইটো তোমাৰ পথ নহয়। তোমাৰ কাৰণে বহুত সুন্দৰ উজ্জ্বল ভৱিষ্যত হৈ আছে, তোমাৰ কাৰণে বহুত উজ্জ্বল ভৱিষ্যত হৈ আছে। তুমি যোৱা, ঘৰলৈ যোৱা, আৰামছে থাকা, হোষ্টেললৈ যোৱা, হোষ্টেললৈকে যোৱা নে ঘৰলৈকে যোৱা, যোৱা আৰামছে যোৱা, আৰু চিন্তা কৰা যে তোমাৰ উজ্জ্বল দিন কেতিয়া আহিব। এতিয়া তাৰপিছত চিকিৎসা হৈছে, তাৰপিছত গৈছে চি এম হ'লে। সেয়া বিমল প্ৰসাদ চলিহা, তেওঁ ভোজন ৰসিক আছিল, খাই ভাল পাইছিল, মই আমি একেলগে খাওঁ। তাৰপিছত কেতিয়াবা তেওঁ ঘৰত আকৌ মিছেছে কম দিয়ে। এদিনাখন তেওঁ কৈছে, বাপুতি ভাত, বাপুতি ভাত। তেতিয়া বাপুতিয়ে ক'লে, ছাৰ বাইদেউটো মানা কৰিছে। বাইদেৱে মানা কৰিছে বুলি কাহিনীখন দিলে বাৰীয়ে, বাইদেৱে মানি কৰি, বাইদেৱে মোক ৰাখি থাকিব পাৰিব, বাইদেৱে মানা কৰিছে, বাইদেৱে মোক ৰাখি থাকিব পাৰিবনে, তেতিয়া কাহিনীখন দিলে ইত্যাদি বহুত আছে, বহুত কাহিনী আছে। গ্ৰেট মেন, মানুহবিলাকে ভুল বুজিলে, আৰু এটা বেয়া সময়ত তেখেতে মুখ্যমন্ত্ৰী হ'ল। কিন্তু বৰ উদাৰ অসমপ্ৰেমী আৰু অতি পাৰ্চনেলিটি থকা মানুহ আছিল। তাৰ পিছত আপুনি পালে বিমলা প্ৰসাদ মহেন্দ্ৰ মোহন চৌধুৰী। মহেন্দ্ৰ চৌধুৰী পাইছোঁ, মহেন্দ্ৰ মোহন চৌধুৰীৰ লগত মোৰ খুব ভাল আছিলে। তেওঁ যিবিলাক ষ্টেটমেণ্ট দিয়ে আৰু বাতৰি কাগজলৈ যিবিলাক মেছেজ দিব লাগে, মই তেওঁ চহী নোহোৱাকৈ পঠাই দিওঁ। তেওঁ কেতিয়াবা কৈ দেখুৱাবা, কেতিয়াবা কয় কৈ দেখুৱাবা। তাৰপিছত তেওঁ ঘৰলৈ গ'লে মিঠাই, মিঠাই চিঠাই নোখোৱাকৈ আহিব নোৱাৰি, আৰু কেতিয়াবা ভাতো খাবলৈ দিয়ে। সেইকাৰণে তেওঁ নিচিনা উদাৰ, মানে উদাৰ মানুহ আৰু, মানে সেইকাৰণে তেওঁৰ ঘৰত ঢেৰ মানুহে ভাত খায়। অসংখ্য মানুহে তেওঁৰ ঘৰত আহি, বৰপেটা তৰপেটাৰ পৰা মানুহ আহি আৰু চিধা ভাত ভাত ৰান্ধনি ক'ব যে মই খাম দেই। তেওঁ সেইটো মানে আৰু লংগৰ খানা আৰু তাৰপিছত সেইটো হ'ল। তেওঁ উদাৰ সুন্দৰ মানুহ, অসমপ্ৰেমী মানুহ আছিলে। তাৰপিছত আহিলে হিতেশ্বৰ শইকীয়া, হৰসিংহ। হৰসিংহৰ আছিলে, তেওঁ খুব কল্পনা কৰে, আৰু মই কল্পনাৰ মই নিজেও কৰোঁ। সেইকাৰণে আমাৰ যিখন বাতৰি কাকজ উলিয়ালোঁ আমি, সেই সময়ত যেতিয়া যুদ্ধ হৈছিলে, যুদ্ধতে আমি ৰাইজৰ বাতৰি, ৰাইজৰ বাতৰি বুলি এখন উলিয়ালোঁ। সেইখনৰ এসময়ত 25,000 কপি ওলাইছিলে, 25,000 কপি।
আর ডিস্ট্রিবিউশনের চেনেল আছে, পঞ্চায়েত বিলাকক দিয়া যায়, পঞ্চায়েতের থ্রুয়েদি, ট্রান্সপোর্টের থ্রুয়েদি গোটেই রাইজর প্রতি প্রথম আপনি প্রকাশ করেছিলেন? মই এডিটর, মই প্রথম আপনি সম্পাদক আছিল রাইজর বাতরি, এটাও চলি আছে হয় রাইজর বাতরি খন তেতিয়া খুব চলিছিলে রাইজর বাতরির পিছত সেই বিমলা শরৎসিংহ দিনের, শরৎসিংহ দিনত রাতিপুৱাই মই কাগজ খন ওলাই মই তেওঁক ৰাতিপুৱাই দিওঁ পাঁচটা বজাত, চাৰে পাঁচটা বজাত তেওঁ তেতিয়া চাহ খাই থাকে, কেতিয়াবা শুকান ৰুটি, শুকান ৰুটি আৰু চাহ, তেতিয়া তেওঁৰ লগত মই শুকান ৰুটি, চাহ আৰু কল খাওঁ, সেইটো বহুদিন মানে শরৎসিংহৰ লগত শুকান ৰুটি, কল আৰু চাহ খাইছোঁ, আৰু কেতিয়াবা পিঠাও খাওঁ মৰ্ণিং ব্ৰেকফাষ্ট, সেইবিলাক আছে তেনেকুৱা মানুহ। আপুনি স্যার DIPR যদি আমাৰ তথ্য আৰু জনসংযোগ সঞ্চালকলৈ তাত আপুনি কেতিয়া যোগদান কৰিছিলে? যেতিয়া মই 57 চনত জিলা প্রচার বিষয়া হিচাপে জইন কৰিলোঁ, জিলা প্রচার বিষয়া 57 চনতে, তারপর আপুনি আপুনি স্যার ডিগ্রি কেতিয়া পাছ কৰে, মাষ্টাৰ ডিগ্রি কেতিয়া পাছ? মাষ্টাৰ ডিগ্রি 1953 পাছ কৰিছে আপুনি গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা। আপনি কি সাবজেক্ট কি আছিল? ইকোনমিক্স, ইকোনমিক্স আছে, ইকোনমিক্স মাস্টার ডিগ্রি নিছিল। তারপর আপনি মাজত কিবা কাম করলেন না DIPR জয়েন করলেন? সেটা DIPR তে আছে, DIPR জয়েন করেছে। এটা এনে স্কুলে টুলে জেনে আছিল, কিন্তু DIPR কাম করো 57 সনত নভেম্বর মাহত। আচ্ছা, কাম করি তার 57 সনের পুরা 63 সনলৈকে কাম করো। 63 সনত মই নর্থ ইস্ট কিছু দিনের কারণে প্ল্যানিং কমিশনত গেলো, তাতে যোজনার পয়োভরা তার দুবছর চলিল, তারপর নর্থ ইস্টার্ন কাউন্সিলর গেল, তো মই 7 বছর আসিল, তার LP সিং খুব সুন্দর গভর্নর আসে, লালন প্রসাদ সিং, লালন প্রসাদ সিং অসমপ্রেমী, আন্ডারত কাম করলো, UPSCলে মো যাব নহলে UPSC চেয়ারম্যানক সুদিলে, হেই নয় চেয়ারম্যান মই এটা পাবলিসিটি অফিসার এজন নিযোগ করল, ইন্টারভিউ লোব লাগবে নাকি? কেছে কি ইন্টারভিউ কি আপনি আর এপয়েন্টমেন্ট দিছে, আর তো মই ইন্টারভিউ লম দে, আপনি এপয়েন্টমেন্ট দিছে মই ইন্টারভিউ না দি দিয়ক আপনি, তেতিয়া এপয়েন্টমেন্ট হল, এপয়েন্টমেন্ট আহি গেল, UPSCর পর ক্লিয়ারেন্স আহি গেল, তেতিয়া LP সিংয়ের একটা টেলিফোনতে মই কাম পালো, তাতে কাম করে খুব ভালো লাগছে, LP সিং ওয়াজ গ্রেট, LP সিংয়ে কৈছিলে যিদিনাখনে বুঝা চাহ বাগানের মানুষদেরকে, চাহ বাগানের মানুষদেরকে অসমীয়া নহও বলে কব, ইউ উইল হ্যাভ টু জাম্প ইন টু ব্রহ্মপুত্র, তোমালোকে অসমীয়া মানুষে ব্রহ্মপুত্রত জাপ দিব লাগবে, কারণ তোমালোকে অস্তিত্ব নাইকিয়া হয়ে যাব। LP সিংয়ে কৈছে যে চাহ বাগানের বনুয়ায় যেতিয়া কব অসমীয়া নহয়, তেতিয়া তোমালোকে ব্রহ্মপুত্রত জাপ মারার বাইরে তোমালোকৰ গত্যন্তর নাথাকিব, তেতিয়াই কৈছে। আর এটা চাহ বাগানের সেই 25 লক্ষ না 35 লক্ষ মানুষে আমার সহায় করে আছে। তারপর আপনি হৃদয় শইকীয়াক পালে, হৃদয় শইকীয়া মই যেতিয়া সোমাই যাও থিয় হয়ে যায়, এই কারণে মো ভাইটোর একেলগে পড়েছিল। আপনি আপনি ডেপুটি ডিরেক্টর, ডেপুটি ডিরেক্টর আছে, আপনি রুমত সোমাই থাকে দিয়ে, কারণ আপনার ভাইটির একেলে পড়া, আর সেই ভিগু ফুকন যেটা মই এডিশনাল ডিরেক্টর আছো, ভিগু ফুকন ইনফরমেশন মিনিষ্টার, হ্যাঁ মো এইটু করক বলে নকয়, এইটু করব পড়া যায় নাকি, এইখান দিব পড়া যায় নাকি, তেনেকে কয়, হুকুম দিয়া না। আচ্ছা, আর বাকি এই সকল আনোয়ারা টাইমর যোগেন হাজরিকা, গোলাপ বৰুৱা, আনোয়ারা টাইম থেকে সাধারণ মানুষ আসে, মানে এটা কমপক্ষে নক আর, কিন্তু তারপর আমার যোগেন হাজরিকা, গোলাপ বৰুৱা, গোলাপ বৰুৱা, যোগেন হাজরিকা, তারপর আমার গগৈ, কেশব গগৈ, কেশব গগৈ মই ভগবানীশ্বর ভাবে পাইছিল, উকিল যেতিয়া আছিল ডিব্ৰুগড়, মই তেওঁলোক পোৱা, আর শাহুয়েকর লগত আমার ভাল আছিলে, সেই সূত্রে কেশব গগৈয়ে মোক খুব ভাল পাইছিলে, শ্রদ্ধাও করেছিল, এতিয়া আমার রঞ্জন গগৈ আসলে পাহর কোট আসে, কিন্তু রঞ্জন গগৈ তেখেতর লড়া, কেশব গগৈ লড়া, কিন্তু কেশব গগৈ শাহুয়েকর লগত মোক খুব ঘনিষ্ঠ আছে, পদ্মকুমারী গোহাঁই, আমার গাড়িত উঠি মিটিং করেছিল। আর আপনার গোলাপ বৰুৱা দেব, গোলাপ বৰুৱা আসলে যেটা স্টুডেন্ট লিডার আসে, তেতিয়া দিনেরপরে মই ভাল পাও, চিনি পাও, বড় সিম্পল মানুষ আসে, বড় সরল মানুষ আসে, এবার ডেনমার্কক এম্বেসেডর আহিলে, রাতে 8টামান বজাত ধুতি খন লুঙি কিনি, লুঙি করে পিঁধি আসে ঘর, মানে ডেনমার্কর এম্বেসেডর লই গেছো, ধুতি খন আপনি এই লুঙি লুঙি পিঁধি এম্বেসেডর আগত লব, আপনি চুরিয়া বদলক, লাহেকে চুরিয়া বদলা পেলায় পাঞ্জাবি টাঞ্জাবি নতুনকৈ পিন্ধাই এখন আলোয়ান চাদর এখন দি ফিট ফাট হয়ে সেইবুলি কলো, কারণ এম্বেসেডর আপনার অপিনিয়ন ভাল হব লাগিব, তেতিয়া আনি পেলে বহুয়ালো, আর সেই গোলাপ বৰুৱাই আমি যেহেতু একেলগে স্টুডেন্ট লিডার আছে মোটকে সিনিয়র, খুব
সরল মানুহ প্রেমী মানুহ আছিলে অসমক ভাল পাবৰ কাৰণে বহুত আসনিও তেওঁ চিন্তা কৰি আছিলে এবাৰ কি হল জয়প্রকাশ নারায়ণ আহিছিল তিনিচুকীয়া ডাকবঙত আছিল গোলাপবাবুয়ে মোক কলে জয়প্রকাশ যি আছে আহিছে আপুনি কথা পাতিব নেকি মই তেতিয়া ন্যাশনেল ডিফেন্স ফাণ্ডৰ কাৰণে পইচা তুলি ফুৰিছিলোঁ ন্যাশনেল ডিফেন্স ফাণ্ড চাইনা ইণ্ডিয়া চাইনা ৱাৰ ইণ্ডিয়া চাইনা ৱাৰৰ পিছত আমি ডিফেন্স ফাণ্ড হ'ল ডিফেন্স ফাণ্ডৰ কাৰণে মই পইচা তুলিছিলোঁ মানুহে ভেকুলী গগৈ বুলি এগৰাকী মহিলাই তেওঁ সোণৰ খাৰুডালৈকে দি দিছিলে সেইদৰে বহু দুখীয়া মানুহে সোণৰ খাৰুডাল দিছিলে আমি ডিব্ৰুগড়ৰ পৰা বহুত তুলিছোঁ সোণে আৰু পইচাৰ সৈতে আটাইতকৈ অসমৰ আটাইতকৈ হায়েষ্ট কালেকশ্যন আমাৰ ডিব্ৰুগড়ৰ পৰা হৈছিল তেতিয়া গোলাপবৰুৱাই মোক ক'লে জয়প্ৰকাশ আহিছে আপুনি কথা পাতিব নে মই পাতিম জয়প্ৰকাশক মই যেতিয়া আমাৰ নেশ্যনেল ডিফেন্সৰ কিখিনি কৰিছোঁ সেইখিনি লেকচাৰ দিলোঁ লেকচাৰ দি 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 এঘণ্টা মই মাৰিলোঁ লেকচাৰ এঘণ্টা ওলাই গোলাপবৰুৱাই কৈছে আপুনি পাগল হ'লোঁ নেকি কি হ'ল এঘণ্টা ধৰি সেই মানুহটোৰ আগত লেকচাৰ দি মাৰি আছে সেই মানুহটো বয়সীয়া মানুহটো আপুনি জানে মই ক'তা তেওঁটো শুনিব হি ৱাজ এ গ্ৰেট মেন হি ইজ এ গ্ৰেট মেন সেইকাৰণে আপোনাক আউট কৰি দিয়া নাই কিন্তু মই হোৱা আপোনাৰ সেইকাৰণে মই আউট মই হোৱাটো আপোনাৰ আউট কৰি দিলোঁ আপুনি ইমান ভাল একেটা কথাকে চলি আছে তাৰপিছত আপুনি তাৰ পৰৱৰ্তী সময় যে আপুনি অৱসৰ কেতিয়া ল'লে ছাৰ মই অৱসৰ ল'লোঁ পাহৰিলোঁ এতিয়া এইটি কাৰণ মই আকৌ কণ্ট্ৰেক্টত আহিলোঁ আছাম গৰ্মাটো তেতিয়া প্ৰফুল্ল মহন্ত আছিল প্ৰিন্সিপাল আছিলে তেতিয়া দিনত মই তিনি বছৰ কণ্ট্ৰেক্টত আহিলোঁ কণ্ট্ৰেক্টৰ পাছত মোক মদন বেজবৰুৱাই ক'লে আপুনিতো দৰখাস্ত দিয়া হ'লে আপুনিতো এক্সটেনশ্যন পালেহেঁতেন মই বোলে প্ৰফুল্ল মহন্তৰ মই কাম নকৰোঁ ভাল লগা নাই সেইকাৰণে মই কৈছোঁ যে দৰখাস্ত দিলোঁহেঁতেন আৰু দুবছৰ মই এক্সটেনশ্যন পালোঁ তাৰপিছত প্ৰফুল্ল মহন্তৰ সময় আকৌ আপুনি হেৰি তেতিয়া মই বাতৰি কাগজলৈ বাতৰি কাগজলৈ আহি প্ৰথমতে আজিৰ বাতৰি প্ৰথমতে মই দৈনিক জনমভূমি দৈনন্দিন জনমভূমিত এবছৰ কৰিলোঁ এবছৰ কৰাৰ পিছত তাত কাম কৰি থাকোঁতেই তাত যিমানটো দৰমহা দিছিলে তাতকৈ 3000 টকা বেছি দি আজিৰ বাতৰি লৈ লৈ আহিলে ছাৰে যেতিয়া আজিৰ বাতৰি কাকতৰ সম্পাদকৰ দায়িত্ব লৈছিল তেতিয়া আমি সেই কাকতখনত আমি জড়িত আছিলোঁ আমাৰ বৰ্তমান সময়ৰ প্ৰায়সকল সাংবাদিক মনোজ কুমাৰ গোস্বামী পৰা আৰম্ভ কৰি অতনু ভূঞা ধ্ৰুৱ মহন্ত আমি প্ৰায়সকল সাংবাদিকে কিন্তু আজিৰ বাতৰি কাকতৰ জড়িত আছিলোঁ আৰু আজিৰ বাতৰি আধুনিক অতি আধুনিক অসমীয়া কাকতৰ জন্মদাতা এটা আধুনিক সাংবাদিকতা সৃষ্টি কৰিছিল আজিৰ বাতৰি কাকতে আৰু সেইখন কাকতৰ সম্পাদনাৰ দায়িত্ব আপুনি আছিলে আৰু এজাক তৰুণ আমি তেতিয়া মই যেতিয়া সহযোগী মই জনমভূমি এৰিলোঁ মোৰ কণ্ট্ৰেক্ট আছিলে কনক শৰ্মা মোৰ মামা হয় মই ক'লোঁ যে মই তেতিয়া সেইদিনা 22 তাৰিখ মই 1 তাৰিখে এখন কাগজত জইন কৰিম বোলো ক'ত বোলে গুৱাহাটীত কোনে কোন কোনে উলিয়াইছে ক'লোঁ ৰাজেন বৰা নহয় কোন ৰাজেন বৰা তাৰপিছত ক'লে কোন মানুহ আছে ওলাইছে তই নাজানো নুশুন তোক মই ৰাজকেল বুলি যদি কওঁ তই মোক 3 মাহৰ নটিচ দিব লাগিছিলে নিদিলি 1 মাহৰ নটিচ দিব লাগিছিলে নিদিলি 15 দিনৰ নটিচ দিব লাগিছিলে নিদিলি তই 1 সপ্তাহৰ নটিচ দিছিলি যাবলৈ লাগিছে ৰাজকেল বুলি কওঁ ৰাজকেল তই 1 সপ্তাহৰ নটিচ দি যাবলৈ তই যা মই বাধা নিদিওঁ কিন্তু ইউ আৰ নট এ জেণ্টলমেন মামা তেওঁ ইউ আৰ নট এ জেণ্টলমেন তই যা মই তোক বাধা নিদিওঁ কিন্তু ইউ আৰ নট এ জেণ্টলমেন তাৰ পৰৱৰ্তী সময় ছাৰ আপুনি আজিৰ বাতৰি কাকতৰ পৰা আপুনি দৈনিক অসমত আছিলে তেতিয়া তাৰপিছত তাৰ মাজত কেইবাখন কাগজ নতুন অসম টুট অসম আমি অসমৰ জনগণ ইত্যাদি শংকৰ জ্যোতি এতিয়া কেইবাখনো কাকত মানে প্ৰায় 10 এতিয়া আপুনি শংকৰজ্যোতিৰ সম্পাদক শংকৰজ্যোতি এতিয়া প্ৰাগ জ্যোতিষ এতিয়া প্ৰাগ জ্যোতিষৰ সম্পাদক আপুনি শংকৰজ্যোতি ওলালে অনুপ্ৰেৰণা ওলালে বিনোদন ওলাল এতিয়া অগং বগং কেইবাখনো ওলালে সেইবিলাকৰ লগত জড়িত আছিলোঁ কিছুমান 3 বছৰ কিছুমান 4 বছৰ ওলালে এনেকৈ এনেকৈ আৰু চিৰস্থায়ীভাৱে এতিয়া প্ৰাগ জ্যোতিষ এতিয়া 10 বছৰ হৈ গ'ল সেইখনতে আছোঁ আৰু লিখা মেলা কৰি আছে সেইখনতে এডিটৰিয়েলটো লিখোঁ আৰু দুটা এটা প্ৰবন্ধ মই লিখোঁ আৰু নিউজ মানে মই মিটিং চিটিং কৰি নিউজটো ময়ে দিওঁ আজি ট্ৰিবিউনত ওলাইছে দীঘল নিয়ম মোৰে নিউজ আছাম ট্ৰিবিউনত যিবিলাক পাঞ্জাবাৰীৰ নিউজ আৰু ছিনিয়ৰ চিটিজেনৰ নিউজ সেইবিলাক চব মোৰেই মই ছাৰৰ কথা ভাবিলে আচৰিত লাগে যে আজি তেখেতে অৱসৰ লোৱাৰ প্ৰায় 30 বছৰ 35 বছৰ 40 বছৰ মানে হ'ব হ'ল হেৰিৰ পৰা কিন্তু এতিয়াও ছাৰ সম্পূৰ্ণ এক্টিভ হৈ আছে বিভিন্ন বিষয়লৈ বিভিন্ন প্ৰসংগলৈ সদায় সৰ্বে মাত মাতি আহিছে মই অকণমান আপোনাৰ এই যিটো কথা কাৰণ ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তীক বহু সময়ত তেখেতৰ বক্তব্যই বিতৰ্কৰ সূত্ৰপাত কৰে বিভিন্ন সময়ত বিতৰ্কৰ সূত্ৰপাত কৰে আনকি 2017 চনত ছাৰৰ বক্তব্যক লৈ কোৰ্ট কেছো হৈছিলে ছাৰৰ বিৰুদ্ধে কোৰ্টত কেছ চলিছিলে আৰু তাৰ পৰৱৰ্তী সময়ছোৱাত ছাৰে
আলফাকো বহুত বেয়াকে কটুটি, কারণ মই জানাত আলফাক কটু সমালোচনা করা স্যার হয়তো প্রথমগারী ব্যক্তি, মানে এনেকে রাজহুয়াভাবে স্যার বাহির কথা জানি বিচার কেউ ইমান আলফার প্রতি আপনার খং। মই প্রথমের পরে আলফার জন্ম কাহিনী মই সমর্থন করো, আর বাতরি কাকত বা ইন্টেলেকচুয়াল সকলে সরখিনিয়ে ভয়তে হোক বা কিনা কারণেই হোক বা পেটে পেটে সমর্থন থাকার কারণেই হোক আলফার বিরুদ্ধে মাত নামাতে। মই কিন্তু মুকলি সভাত এখন চানমারি ফিল্ডত মই কোন কাহিনীতেই মই কাগজত কাম করে থাকতেই আজি 30 বছরমান হল তাতেই মই আলফার বিরুদ্ধে মই বহুত কথা কৈছিলোঁ। আর এতিয়াও মই যেতিয়া সিদিনাখন মই রাখিছোঁ আলফা কেবল কণ্টকেই নহয় আলফা এক বিষবৃক্ষ, আলফা কেতিয়া আলফা কেবল কণ্টকেই নহয় আলফা বিষবৃক্ষ এনেকুৱা ধরনের মই এডিটর লিখেছো। আলফার মানে আলফাই অসমীয়া আলফাই যিজন পরেশ বৰুৱা তেওঁ উচ্চ শিক্ষিত ব্যক্তি নহয়, তেওঁ কথা উচ্চারণ তেওঁ কথা বার্তা শুনিলেই গম পোৱা যায় যে হি যে স্কুল ড্রপ আউট, স্কুল ড্রপ আউট মানুহ এটা সাধারণ, সেই সাধারণ মানুহ এটাই এখন ভবিষ্যৎ অসমৰ সম্পর্কে চিন্তা কৰাটো মই সম্ভবপর নহয় বুলি। আর তেওঁৰ কল্পনা এই গাঁৱৰ কেন্দ্রিক মহকুমাটো কেন্দ্রিক এটা বা তেওঁলোকৰ সম্প্রদায় কেন্দ্রিক এটা চিন্তাধারাত আবদ্ধ থকা এজন মানুহে এখন বৃহত্তর অসমৰ যে বৃহৎ এটা সুবৃহৎ পরিকল্পনা যে প্রস্তুত করব পারব মোক এটা বিশ্বাস। কিন্তু কিন্তু আপনি নাভাবেনে যে আমার অসমৰ একাংশ যুবকে বিশেষকে দিল্লিরপরা যে বঞ্চনা সেই বঞ্চনা বিভিন্ন ক্ষেত্রত সেই বঞ্চনার প্রতিবাদত বঞ্চনার ক্ষোভত তেওঁলোকে ওলাই আহিছিলে সশস্ত্র সংগ্রামের পাতনি মেলিছিলে, এইটো একেবারে ভুল পন্থা, সেইটো কৰিবলৈ যাওঁতে আত্মহত্যা করার নিচিনা হয়। আর আজি এতিয়া 12 লক্ষ 14 লক্ষ ইন্ডিয়ান আর্মির লগত 14 লাখ ইন্ডিয়ান আর্মি পসিবলি ওয়ান অফ দ্য স্ট্রংগেস্ট আর্মি, যে চীনার লগত আর কেটামান কিনা কিনি উলিয়ালে আমি চীনক মিট করে পাইম, যে চীনক আমার প্রথম নেহরু দিনত এতিয়ারপা যদি ডিফেন্সত আমি বেশি জোর দিলহেতেন, ডিফেন্স আবিষ্কারের ক্ষেত্রে যদি আমি বেশি জোর দিলহেতেন আমি চীনক আমি ইমান দপদপাব দিব নোৱাৰোঁ। আমি আমি এটা চাব লাগে যে কেনেকৈ চীনক এটা আমেরিকা আমার ফ্রেন্ড হয়েছে প্রথম, গতিকে আপনি ভাবে যে এই যেটো সমর শক্তির অধিকারী ভারত সেই সমর শক্তির বিরুদ্ধে অসমর একাংশ যুবকে যুঁজিব নোৱাৰিব আপনার এই ধরনের সেই অসম সেই শক্তিশালী ভারত সেনাবাহিনীর লগত যুদ্ধ করে অসমক স্বাধীন করাটো এটা অ্যাবসার্ড অলিক কল্পনা। ঠিক আছে, মূর্খর স্বর্গ, মূর্খ স্বর্গ বসবাস করেছে আপনি কৈছে, কিন্তু আপনি এই কথা মানে না মানে যে দিল্লিয়ে আপনি দীর্ঘকাল ধরে অসম সরকারের এগারী উচ্চপদস্থ বিষয় আসে আপনি সম্পাদনা করেছে বিভিন্ন কাকত আলোচনী সম্পাদনা করেছে, আপনি ভাবেন যে দিল্লিরপরা অসম তথা উত্তর পূর্বাঞ্চল সময়ে সময়ে বা বিভিন্ন সময়ত বিভিন্ন ক্ষেত্র বঞ্চনার বলি হয়েছে? এইটা আমার নেতৃত্বর দুর্বলতা, আমার আমি ভাল নেতৃত্ব পড়া নাই, আমার মই নিজেই দেখিছিল দিল্লি থাকতে আমার সাউথ ইন্ডিয়ার যদি মানুষবিল লিডার পলিটিক্যাল পার্টি লিডার সিহতে যেতিয়া সেক্রেটারি জয়েন্ট সেক্রেটারি লগ পাবলে যায় অহা বলে গম পায়ে জয়েন্ট সেক্রেটারি সেক্রেটারি দূরামুখ রয়ে থাকে এনেকে করে পেলায়, আর আমার অসমিয়া নেতায় চিঠি দি দি সেক্রেটারি লগ পাব নয়, অসমিয়া নেতায় দিল্লি থাকা অসমিয়া এমপিয়ে সেক্রেটারি রুমত তেনেকে ধমকি দিব নয় আর রুমর আগত রয়ে থাকবলগীয় হয়। অসমের যখন এমপি আছে আন আন ঠাইর এমপির তুলনাত ইমান সক্রিয় সেই কথা মই নিজে দেখিছো যে আন ঠাইর এমপিয়ে যেটা সোমাই যায় বহু এমপি আছে মিনিষ্টারতো কথা বাদেই বহু সোমাই যায় আদরণী আনি, যে আমার কিন্তু কোনো একমাত্র হেমবুরের বাইরে কোনো নেতাকেই অজিত শর্মায়ও মানে পাইছিল কিছু ক্ষেত্রে দীনেশ গোস্বামী, দীনেশ গোস্বামী দীনেশ গোস্বামী পিছন মিনিষ্টারই হয়েছিল, কিন্তু এই বাকি সকলে কিন্তু সেক্রেটারি বা জয়েন্ট সেক্রেটারি দুরামুখত থিয় হয়ে আদরণি নজনায়। গতিকে আপনি ভাবছেন যে আমার নেতৃত্বর দুর্বলতার কারণে আমার ভাল কিলে ভাল হিন্দি কব পড়ার মানুষ কম নাই, এখানে নেতৃত্বর ক্ষেত্রে আমার দুর্বলতা আছে, এখানে ভাল চোকা যদি তাহাতে যদি গম পায় বাতরি কাগজতে সিহঁতে গম পাব যে বিখ্যাত চোকা দিয়ে এখানে ভয় খাই থিয় হয়ে যাব, এখানে আমার সেই সেক্রেটারিবিলাকে কেয়ারেই নকরে। আমি আর কথা পাতিম স্যারের সঙ্গে, স্যারের সঙ্গে আর বহু কথা পাতবলিয়া কথা পাতবলিয়া আছে, কারণ স্যারের বহুবিল বক্তব্যে বিতর্কের সূত্রপাত ঘটাইছে, আর বিশেষকে স্যারে একটা সময়ত ক্ষোভিত হয়ে স্যারে সক্রিয় রাজহুয়া জীবনের পর সম্পূর্ণ অবসর লওয়া ঘোষণা করেছিল, কিন্তু পরবর্তী সময়সত আমি স্যারক রাজহুয়া জীবনের মাজত দেখি গেছো, স্যারের পর আর কথা পাতিম কেনকে স্যারের এই সফল জীবনের আরও রয়েছে।
কিন্তু তার পূর্বে মানে আমার বিশেষ অনুষ্ঠান দরবার মজিয়া লো লো কন্টেক্ট সময়ের বাণিজ্যিক বিরতি।